আজি মেট্ৰিকৰ ৰিজাল্ট দিছে, কাইলৈ তেনেকৈ আপোনালোকৰ জুডিচিয়েল ছাৰ্ভিচৰ ফাইনেল এক্সামিনেশ্যনৰ ৰিজাল্ট দিব, মানে ইণ্টাৰভিউৰ পিছত যিটো থাকে। গতিকে চাওক, এতিয়া যেনেকৈ মেট্ৰিকৰ ৰিজাল্টত মানুহৰ ঘৰে ঘৰে মানুহ ভৰ্তি, ঠিক তেনেকৈ যেতিয়া আপুনি এটা এলেকাৰ পৰা আপুনি যেতিয়া এগৰাকী জাজ বনিব, মেজিষ্ট্ৰেট বনিব, চিভিল জাজ বনিব, ৰাইট, তো সেই তেতিয়াও আপোনালোকৰ ঘৰত এনেকৈয়ে মানুহ হ'ব, আৰু এনেকৈ বুলি নহয় ইয়াতকৈ বেছি হ'ব, আৰু লগতে আপোনালোকক ইমান বেছি সম্বৰ্ধনা জনাব, একদম মানে কোৰ্টৰ পৰা জনাব, আপুনি য'ত কাম কৰি আছে তোৰ পৰা জনাব, যদি কলেজৰ ষ্টুডেণ্ট তাৰ পৰা জনাব। গতিকে এই গোটেই বস্তুখিনি যিটো মানে যিটো হেপিনেছ পায় ন, সেই হেপিনেছখিনিৰ কাৰণে এটলিষ্ট এতিয়াৰ পৰা ভালকৈ পঢ়ক, কাৰণ এই বস্তুটো তেতিয়াহে আপোনালোকে ফিল কৰিব যেতিয়া আপোনালোকে সঁচাকৈ এটা ডে ড্ৰিম কৰিব, মানে মনতে ভাবিব যে মই পাছ কৰা দিনাখন এনেকুৱা এটা পৰিৱেশ হ'ব, তেতিয়াহে আপোনালোকে সেইটো এটা পুষ্ট পাব যে নাই এতিয়া পঢ়িব লাগে। গতিকে মোৰ ভিডিঅ' চাই থাকিব, আৰু এনেকুৱা ধৰণৰ পুষ্ট আপ ইনস্পিৰেশ্যনৰ কাৰণে মই ইয়াতে শ্বৰ্টছ দিওঁ, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।